ছাত্ৰ-ছাত্ৰীসকলে যে তোমালোকৰ ওচৰলৈ আগবঢ়াই লৈছে ক'ত গুৰুত্বপূৰ্ণ ভিডিঅ' আৰু আজি আমি ভিডিঅ'টো ডিছকাছ কৰিম ক্লাছ 6 ছাবজেক্ট জেনেৰেল ছায়েন্সৰ যিটো লেচন নম্বৰ 5 আছে লেচনটোৰ নাম হ'ল ছেপাৰেশ্যন অফ ছাবষ্টেন্সেছ যাক আমি দ্ৰব্যৰ পৃথকীকৰণ বুলি কওঁ এই চেপ্টাৰটো আমি যিখিনি কুৱেশ্যন এনচাৰ আছে সেইখিনি আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে ডিছকাছ কৰিবলৈ চেষ্টা কৰিম Hi guys, welcome back to my YouTube channel Coaching Zone. ইয়াত আমাৰ অনুশীলনী পদ্ধতিৰ প্ৰথম কুৱেশ্যন আছে কুৱেশ্যনটো আছে যে why do we need to separate different components of a mixture give two examples কৈছে যে আমি পদাৰ্থৰ পৰা যিবোৰ মানে বেলেগ বেলেগ বস্তু থাকে কম্পোনেন্টছ বিলাক থাকে আমি কেলে মানে আঁতৰ কৰিব লাগে এনসাৰটো লিখিছে যে we need to separate different components from a mixture for various purposes such as obtaining pure substances removing impurities and isolating specific materials কৈছে যে আমি এটো সফাই কাৰণে কৰিব লাগে যাতে various purpose হ'ব পাৰে বিভিন্ন কাৰণ হ'ব obtaining pure substances হ'ব পাৰে আমি শুদ্ধ মানে যেটো বস্তুটো পাবৰ কাৰণে হ'ব পাৰে removing impurities বিশুদ্ধ বা আঁতৰাবৰ কাৰণে হ'ব পাৰে বা isolating এনেকুৱা ধৰণৰ কাৰণত আমি এটো মানে সেপাৰেট কৰিব লগা হ'ব পাৰে ইয়াৰ উদাহৰণ হিচাপে এটা লিখিছে যে separation of salts from a sea water কৈছে আমি সাগৰৰ পানীৰ পৰা নিমখটো পৰিষ্কাৰ কৰা ইয়াত লিখিছে যে salt water can be heated until the water evaporation leaving behind a salt crystal কৈছে যে আমি সাগৰৰ পানীটো তেতিয়ালৈকে আমি ভাপ হয় মানে কি এটো বাষ্পীভৱন হ'বলৈ দিম যেতিয়ালৈকে নিমখৰ ক্ৰিষ্টেলবোৰ আমি নেপাও দুই নম্বৰটো কৈছে যে separation of oil from water পানীৰ পৰা তেলটো আঁতৰ কৰা বা তেলৰ পৰা পানী আঁতৰ কৰা this can be done using techniques like centrifugation where the oil is separated due to its low density centrifugation নামৰ যেটো আমাৰ যেটো টেকনিক্স আছে তাৰ জৰিয়তে আমি পানী আৰু তেলটো আঁতৰ কৰিব পাৰো ডেনসিটিৰ সহায়ত ডেনসিটি মানে কি আমাৰ ঘনত্বৰ কাৰণে দুই নম্বৰ কোৱেশ্চনটো আছে যে what is winnowing where is it used winnowing কি বস্তু আৰু ই ক'ত ব্যৱহাৰ কৰা winnowing মানে জৰা প্ৰক্ৰিয়া ইয়াত আমি জৰা প্ৰক্ৰিয়াৰ বিষয়ে এটা জানিম কৈছে winnowing is a method used to separating lighter components of a mixture from heavier ones by using air current কৈছে যে আমি বায়ুৰ বতাহৰ জৰিয়তে আমি এটা গধুৰ বস্তু পাতল বস্তু আঁতৰ কৰাটোকে আমি winnowing বুলি কোৱা হয় যাক আমি জৰা প্ৰক্ৰিয়া বুলি কওঁ It is commonly used in agriculture to separate husk, sieve, and dirt particles from a grain or pulses. কৈছে যে আমি দাইল বা কোন শস্যৰ পৰা আমি ইয়াৰ যিটো বাকলি থাকিব বা ঠাৰি চাৰিবিলাক থাকিব এইবোৰ আমি আঁতৰ কৰিবলৈ আমি এই প্ৰচেছটো ব্যৱহাৰ কৰোঁ আমি বিশেষকৈ খেতি ক্ষেত্ৰত বা মানে খেতিৰ লগত জড়িত কাম কাজত 3 নম্বৰ কোৱেশ্চনটো আছে how will you separate husk or dust particles from a given sample of pulses before cooking কৈছে যে আমি দাইল ৰন্ধাৰ আগতে তাত থকা যিবোৰ আমাৰ বাকলি আছে বা অন্যান্য যিবোৰ ডাৰ্ট আছে বা ধূলি বালি আছে এইবোৰ আমি কেনেকৈ আঁতৰ কৰিম কৈছে To separate husk and dirt particles from pulses before cooking, you use the method of winnowing. Hold the mixer at the higher end, allow it to fall freely while exposed to a gentle pressure. The lighter husks and dirt particles will be carried away by the wind, leaving that heavier pulses behind. কৈছে যে আমাৰ ইয়াত যেটো প্ৰক্ৰিয়া আছে এই প্ৰক্ৰিয়া উইনয়িং হ'ব উইনয়িংৰ জৰিয়তে আমি কি কৰিম এইটো আমি জাৰিম যাৰ পিছত যেটো বতাহত বাকিখিনি আমাৰ উৰি যাব উৰি গলে আমাৰ যেটো আমাৰ ডাইল থাকিব সেইটো আমি পাম বুলি কৈছে 4 নম্বৰ কোৱেশ্চনটো আছে what is saving where is it used কৈছে saving to কি বস্তু আৰু ইয়াক ক'ত ব্যৱহাৰ কৰা হয় saving মানে হ'ল আমাৰ আসলে যে চালনী প্ৰক্ৰিয়া চলা প্ৰক্ৰিয়া হেতু আমি saving বুলি কম এটা ক'ত ব্যৱহাৰ হয় হেতু আমি জানিব লাগিব এট এনসাৰটো লিখিছে saving is method to use separating particles based on their size it involves passing a mixture through a sieve which is a device with a mesh and preferred surface কৈছে যে আমাৰ সেভিং হল এটা প্ৰক্ৰিয়া যত আমি মানে বস্তুৰ যেটো তাৰ সাইজৰ ভিত্তিত আমি তাক মানে সেপাৰেট কৰিব পাৰো তাৰ কাৰণে এটা ডিভাইস বা এটা সামগ্ৰী থাকে হজুলি থাকে যত মানে ধৰা আমি যেটো দেখিছো চালনী যিখন আমাৰ কৈছে হেতু কথা কৈছে it is commonly used in kitchen or to sift flora and remove lumps and construction for grading materials like sand and laboratories for practical size analysis কৈছে এটো আমাৰ কি কৰা হয় আসলতে ব্যৱহাৰ কৰা হয় বিভিন্ন ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰে পাকঘৰত ব্যৱহাৰ কৰিব পাৰো আমি নিৰ্মাণ কাৰ্যত ব্যৱহাৰ কৰিবলৈ বালি চালি বুলি এনেকুৱা ধৰণৰ বা আমি প্ৰেক্টিকেল ল্যাবৰেটৰীত ব্যৱহাৰ কৰিব পাৰো ক্ৰিষ্টেল আদিবোৰ আমি চালিবলৈ তো 5 নম্বৰ কোৱেশ্চনটো আছে how will you separate sand and water from their mixture আমি sand আৰু water মানে বালি আৰু পানী আমি কেনেকুৱা ধৰণে আমি এটো
বেলেগ বেলেগ কৰিব পাৰে এটা মিক্সাৰৰ পৰা sand and water can be separated using the process of sedimentation and desedimentation কৈছে যে sedimentation আৰু desedimentation দ্বাৰা আমি এইটো কৰিব পাৰো আমি desedimentation মানে আশ্ৰবণ আৰু sedimentation মানে হ'ল অৱক্ষেপন এই দুটাৰ জৰিয়তে আমি কৰিব পাৰো allow the mixer to stand undisturbed the heavier sand particles will settle at the bottom over time. Carefully pour off the clear water from the top. অৰ্থাৎ আমি আশ্ৰমণ বা যিটো আমাৰ এইটো পৰিশ্ৰমণ পদ্ধতি আছে এইটো যদি কি কৰে পানীৰ বালিটো মিক্সাৰ যিটো আছে সেইটো আমি একেবাৰে ডিষ্টাৰ্ব নকৰাকৈ থৈ দিম অকণমান পিছত কি হ'ব বালিটো অৰ্থাৎ যিটো আমাৰ হেভিয়াৰ পাৰ্টিকলছ আছে সেইটো তলত পৰি যাব আৰু পানীটো ওপৰত থাকিব তাৰ পৰা আমি পানীটো এক্সট্ৰাকৈ ঢালি উলিয়াব পাৰিম তাৰপিছত আমাৰ যিটো 6 নম্বৰ কুৱেশ্যন আছে তাত কৈছে যে ইজ ইট পচিবল টু চেপাৰেট সুগাৰ মিক্স উইথ ফ্লোৰা ইফ ইজ হাউ উইল কৈছে যে আমি আটাৰ পৰা আমি যিটো চেনি আছে সেইটো পৃথক কৰিব পাৰোঁ নেকি যদি পাৰোঁ কেনেকৈ কৰিব পাৰোঁ ইয়াত ভুলতে 7 নম্বৰটো টাইপিং হৈ গৈছে এইটো পিছত আছে এইটো পিছত ডিছকাছ কৰিম 6 নম্বৰটো জানি লৈছোঁ য়েছ ইট ইজ পচিবল টু চেপাৰেট চুগাৰ মিক্স উইথ ৱাটাৰ উইথ ফ্লোৰা দিছ কেন বি ডান ইউজিং প্ৰচেছ অফ চেভিং পাছ দ্য মিক্সাৰ থ্ৰু a slave with appropriate size mass finer flora particles will be passed through while the large sugar crystal will be left behind কৈছে যে আমি যেটো চালনী প্ৰক্ৰিয়া আছে এটোৰ জৰিয়তে আমি এটো কৰিব পাৰো যেতে আমি চালি দিম তেতে আটাৰ গুৰি বটলত পৰিব আৰু আমাৰ যেটো থাকিব চেনিটো ক্ৰিষ্টেলটো থাকিব দানাবোৰ থাকিব হেইটো ওপৰতে থাকি যাব 8 নম্বৰ কোৱেশ্চনটো আহিছে যে how would you obtain clear water from a sample of muddy water কৈছে যে আমি বোকাময় পানীৰ পৰা কেনেকুৱা ধৰণে পৰিষ্কাৰ পানী পাম to obtain clear water from a muddy water you can use the process of sedimentation এইটো আমি ইতিমধ্যে কৈছিল আগত পোৱা কোৱেশ্চনটোৰ একই কোৱেশ্চন and desedimentation allow the muddy water to stand quietly the heavier mud particles will settle at the bottom gently pour off the clear water from the top একই প্ৰক্ৰিয়া আমি আশ্ৰমণ বা পৰিশ্ৰমণ প্ৰক্ৰিয়াৰে এইটো কৰিম আমি পানীখিনি বোকাৰ লগত থকা পানীখিনি একেলগে থৈ দিম অকমান পিছত বোকাখিনি তলত পৰিব পৰিলে যিখিনি পানী আছে সেইখিনি আমি তাৰ পৰা উলিয়াব পাৰিম 8 নম্বৰ কোৱেশ্চনটো কৈছে fill in the blanks আমি খালি ঠাই পূৰ কৰিবলৈ কৈছে একেলগে আনসাৰখিনি পঢ়ি গৈছো তাতে হ'ব the method of separating sense of paddy from its stalks is called threshing কৈছে যে আমি গা গছৰ পৰা যিটো আমাৰ যিটো চিটছ আছে শস্যসমূহ মানে আঁতৰ কৰা পদ্ধতিটো থ্ৰেছিং বুলি কয় যাকে আমি মৰণা মৰা বুলি ক'ম নেক্সট বিটো হ'ব যে when milk cooled after boiling is poured onto a piece of cloth the cream এটো মেমি বুলি কোৱা হয় is left behind on it. This process of separating cream from a milk is explained of filtration. গতিকে আমি যেতিয়া গাখীৰ গৰম কৰিছে কি দিওঁ চেকি দিলে তাত যিখিনি ক্ৰীমখিনি জমা হয় এইটো প্ৰচেছক কি বুলি কয় এই প্ৰচেছটো কোৱা হয় ফিল্টাৰেশ্যন প্ৰচেছ সি নম্বৰটো আছে যে salt is obtained from seawater by the process of evaporation আমি সাগৰৰ পানীৰ পৰা যিটো নিমখ আমি পাওঁ সেইটো আমি evaporation প্ৰক্ৰিয়া অৰ্থাৎ আমাৰ বাষ্পীভৱন প্ৰক্ৰিয়াৰে পাওঁ It was the impurities settles at the bottom when muddy water was kept overnight in the bucket. The clear water was the poured off from the top. The process of separating used the example of called descentination. এইটো আমি আগতে কৈছিলো অকমান আগতে এইটো কোৱেশ্চন আনসাৰ কৰিলো যে যেতিয়া আমি মাটি ৱাটাৰ গোটেই ৰাতিটোৰ কাৰণে থৈ দিম থৈ দিয়াৰ তাৰপিছত যেতিয়া আমি ৰাতিপুৱা ওপৰত পৰিষ্কাৰ পানী পাম সেইটো আচলতে কি প্ৰক্ৰিয়া সেইটো descentination যাক আমি কওঁ descentination আশ্ৰমণ প্ৰক্ৰিয়া 9 নম্বৰ কোৱেশ্চন আছে ট্ৰু এণ্ড ফলছ শুদ্ধ নে শুদ্ধ ক'ব লাগে এইটো কৈছে যে a mixture of milk and water can be separated by filtration আমি গাখীৰ আৰু পানীৰ যদি মিশ্ৰণ আছে সেইটো ফিল্টাৰেশ্যনৰ জৰিয়তে আঁতৰ কৰিব পাৰো এইটো ভুল আমি ফিল্টাৰেশ্যনৰ জৰিয়তে কেতিয়াও আঁতৰ কৰিব নোৱাৰো বিটো আছে যে a mixture of powder salt and sugar can be separated by the process of winnowingৰ জৰিয়তে আমি অজানাৰ প্ৰক্ৰিয়াৰ জৰিয়তে কি কৰিব পাৰো চেনি আৰু সুগাৰ আৰু সল্ট গছনে চেনি আৰু নিমখ আঁতৰ কৰিব পাৰো বুলি কৈছে এইটো আমাৰ ভুল হ'ব কেতিয়াও আমি জানাৰ প্ৰক্ৰিয়াৰ জৰিয়তে এইটো কৰিব নোৱাৰো সিটো কৈছে separation of sugar from tea can be done by filtration কৈছে যে আমি পানীৰ চাহৰ পৰা যেটো আমি সুগাৰটো আঁতৰ কৰা চেনিটো আঁতৰ কৰা যেটো পদ্ধতি হেতু আমি ফিল্টাৰেশ্যন প্ৰক্ৰিয়াৰে কৰিব পাৰো এইটো সম্পূৰ্ণ ফুল ফিল্টাৰেশ্যন প্ৰক্ৰিয়াৰে আমি এনেকুৱা ধৰণে কেতিয়াও কৰিব নোৱাৰো কাৰণ এইটো লিকুইড ডিজলভ হৈ আছে দ্বিতীয় আছে যে grain and husks can be separated with the process of descentination অৰ্থাৎ আমি যেটো আমাৰ দানা বা যিবোৰ আমাৰ বাকলি থাকে এইবোৰ আমি কি কৰিব পাৰো আঁতৰাব পাৰো কিহৰ দৰে descentination আশ্ৰমণ প্ৰক্ৰিয়াৰে আঁতৰ কৰিব পাৰো বুলি কৈছে ফলছ এটো শুদ্ধ কথা এইটো দ্বাৰা আমি কেতিয়াও আঁতৰ কৰিব নোৱাৰো এইটো আঁতৰ কৰিবলৈ আমাক উইনয়িং প্ৰক্ৰিয়াটো লাগিব জৰা প্ৰক্ৰিয়াটো লাগিব
অবাক যদি 10 নম্বৰ কুৱেশ্যন আছে 10 নম্বৰ কুৱেশ্যন আছে যে লেমন ডি যিটো আমি নিমু পানী বনাওঁ লেমন ডি ইজ প্ৰিপেয়াৰ্ড বাই mixing lemon juice and sugar in water. You wish to add ice to cool it. Should we add ice to lemon tea before or after dissolve sugar? In which case would be possible to dissolve more sugar? কৈছে যে যদি আমি লেমন দি বনাওঁ আৰু তাত আমি বৰফৰ টুকুৰা দিওঁ তেনেহ'লে সেনেকুৱা ক্ষেত্ৰত আমি যিটো চেনি দিম চেনিটো আমি বৰফটো দি উঠি চেনিটো দিম নে বৰফটো দিয়াৰ আগত চেনি দিম কেতিয়া চেনিটো দিলে মানে বেছিকৈ আমি চেনি মিক্স কৰিব পাৰিম বুলি কৈছে এনচাৰটো লিখিছোঁ ইউ শুড dissolve the sugar in the lemon juice and add water before adding the ice কৈছে আমি বৰফটো দিয়াৰ আগতে আমি এইটো দিব লাগিব কিয় দিব লাগিব dissolving sugar is easier in warm liquids so if you add ice first the cold temperature might make it harder to use the sugar to dissolve কৈছে যে আমি যেটো বৰফটো টুকুৰাটো দিয়াৰ আগত পানীটো যিমান মানে গৰম হৈ থাকিব অৰ্থাৎ মানে কি বৰফটো বেছি ঠাণ্ডা হৈ যাব তো গতিকে বৰফটো দিয়াৰ পানীটো অকমান তাতকৈ গৰম হৈ থাকিব গতিকে তেনেকুৱা ক্ষেত্ৰত চেনিটো আমাৰ তাত মানে কি ডিজলভ হ'বলৈ সেইটো মানে কি অৰ্থাৎ মিহলি হ'বলৈ আমাৰ কম সময় লাগিব কিন্তু পাছত যেতিয়া আমি দিম সেইটো কোনো টাইম লাগিব সেইটোৱে লিখিছে by dissolving the sugar before adding ice you ensure that you can dissolve more sugar effectively কৈছে যদি আমি তাৰ আগতে যদি আমি চেনিটো নিদিওঁ মানে আগতে যদি চেনিটো দি বৰফ দিওঁ তেতিয়া আমি বেছিকৈ চেনি দিব পাৰিম কাৰণ পিছত দিলে কি হ'ব সেইটো পানীটো ঠাণ্ডা হোৱাৰ কাৰণে আমি বেছি চেনি এড কৰিব নোৱাৰিম গতিকে এইখিনি আছিল আমাৰ আজিৰ চেপ্টাৰটোৰ কুৱেশ্যনখিনি যদি তোমালোকে কুৱেশ্যনখিনি বুজি পালা বা কিবা ৰৈ গ'ল তেনেহ'লে আমাক কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিবা আমি সেইখিনি সলভ কৰি দিবলৈ চেষ্টা কৰিম আৰু লগতে তোমালোকৰ লগৰীয়াসমূহৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা যাতে তেওঁলোকে এই কুৱেশ্যন এনচাৰসমূহ পায় আৰু অকণমান কিছু কথা শিকিবলৈ পায় যদিহে ভিডিঅ'টো চাই ভাল লাগিল তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰি দিবলৈ নাপাহৰিব আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটোত প্ৰেছ কৰি দিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বি এলাৰ্ট টু ছেভ